নমস্কাৰ বন্ধু বান্ধৱীসকল জব এডভাৰটাইজমেণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম বি এট এণ্ট্ৰেন্স টেষ্টৰ ইণ্ডিয়ান প্লটিৰ ওপৰত থকা কেইটামান ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ গতিকে আশা কৰিছোঁ আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি আপুনি জব এডভাৰটাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব ফ্ৰেণ্ডছ আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে হো হোৱাজ দ্য ফাৰ্ষ্ট চীফ জাষ্টিছ অৱ ইণ্ডিয়া ইয়াৰ অসমীয়া মিনিংটো হ'ব ভাৰতৰ প্ৰথম চিফ জাষ্টিছ কোন বন্ধু বান্ধৱীসকল মই অকল শুদ্ধ এন্সাৰটো কৈ যাম ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি এইচ জে কানিয়া এইচ এ কানিয়া হৈছে ভাৰতৰ প্ৰথম চিফ জাষ্টিছ নাম্বাৰ টু চুপ্ৰিম ক'ৰ্ট জাজিছ ৰেটেয়াৰ আপন এ ট্ৰেনিং দ্য এজ অফ ইয়াৰ অসমীয়া মিনিংটো হ'ব ছুপ্ৰিম ক'ৰ্টত বিচাৰ কৰাসকলৰ অৱসৰ গ্ৰহণ কৰা বয়স কিমান ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ ছিক্সটি ফাইভ ইয়াৰ্ছ নাম্বাৰ থ্ৰী ট'টেল নাম্বাৰ অফ এমেণ্ডমেণ্ট ইন ইণ্ডিয়া কনষ্টিটিউচন ভাৰতীয় সংবিধানৰ সংশোধনীৰ মুঠ সংখ্যা কিমান ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন ডি ৱান হাণ্ড্ৰেড টুৱেণ্টি থ্ৰী নাম্বাৰ ফ'ৰ লাৰ্জেষ্ট ইউনিয়ন টেৰিটৰী অৱ ইণ্ডিয়া ইজ ইয়াৰ অসমীয়া মিনিংটো হ'ব বৃহস্তম কেন্দ্ৰীয় সাহিত্য অঞ্চলটো হ'ল ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন ডি পণ্ডিতচেৰী পণ্ডিতচেৰী হৈছে বৃহত্তম কেন্দ্ৰীয় সাহিত্য অঞ্চল বন্ধু বান্ধৱীসকল বি এট এণ্ট্ৰেন্স টেষ্টৰ বাবে মই আৰু ভালেকেইটা ভিডিঅ' বনাইছোঁ যদি আপুনি চোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংকবোৰ দি দিম তাত যাই কিনে আপুনি চাই ল'ব পাৰিব কুৱেশ্যন নাম্বাৰ ফাইভ ট'টেল নাম্বাৰ অফ চিটছ ইন দ্য লোৱাৰ হাউচ অফ পাৰ্লিয়ামেণ্ট ইজ সংসদৰ নিম্নসভাৰ মুঠ আসনৰ সংখ্যা কিমান ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ ফাইভ হাণ্ড্ৰেড ফ'ৰ্টি ফাইভ সংসদৰ নিম্নসভাৰ মুঠ আসনৰ সংখ্যা হ'ল ফাইভ হাণ্ড্ৰেড ফৰ্টি ফাইভ নাম্বাৰ ছিক্স ট'টেল নাম্বাৰ অফ চিটছ ইন আপাৰ হাউচ অফ পাৰ্লিয়ামেণ্ট ইজ সংসদৰ উচ্চ সভাৰ মুঠ আসনৰ সংখ্যা কিমান ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ টু ফিফটি সংসদৰ উচ্চ সভাৰ মুঠ আসনৰ সংখ্যা হ'ল দুশ পঞ্চাছ নাম্বাৰ ছেভেন ৱেন ৱাজ দ্য ফাৰ্ষ্ট ছেচন অৱ লোকসভা হিল্ড লোকসভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল ইয়াৰ কাৰেক এন্সাৰটো হ'ব অপশ্যন চি থাৰ্টিন মে' নাইণ্টিন ফিফটি টু ঊনৈছশ বাৱন্ন চনত তেৰ মে' তাৰিখে লোকসভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল নাম্বাৰ এইট হো হাজ দ্য ফার্স্ট স্পিকার অব লোকসভা লোকসভার প্রথম অধিবক্তা কোন ইয়ার ক্যেক্ট অ্যান্সারটা হব অপশন এ জি বি মাফলঙ্কার জি বি মাফলংকার হল লোকসভার প্রথম অধিবক্তা নাম্বার নাইন লংগেস্ট সার্ভিং স্পিকার অব লোকসভা ইজ লোকসভার দীর্ঘতম পরিবেশনের স্পিকার কোন ইয়ার ক্যেক্ট অ্যান্সারটা হব অপশন এ সামনাথ চ্যাটার্জি চামনাথ চেটাৰ্জী হ'ল লোকসভাৰ দীৰ্ঘতম পৰিৱেশনৰ স্পীকাৰ কুৱেশ্যন নম্বৰ টেন হাউ মেনী চেচনছ আৰ হেল্ড ইন এ ইয়াৰ ইন লোকসভা ইয়াৰ অসমীয়া মিনিংটো হ'ব লোকসভাত এক বছৰত কেইটা অধিৱেশন অনুষ্ঠিত হয় ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি থ্ৰী লোকসভাত এক বছৰত তিনিটা অধিৱেশন অনুষ্ঠিত হয় নেক্সট কুৱেশ্যন হুইচ স্টেট হ্যাজ দ্য হায়েস্ট নাম্বার অফ রিপ্রেজেন্টেটিভ ইন বোর্থ দ্য হাউসেস দুটা রাজ্য কোন রাজ্যের সর্বাধিক প্রতিনিধি হয়েছে ইয়ার কারেক্ট অ্যান্সারটা হবো অপশন এ উত্তর প্রদেশ নাম্বার টুয়েলভ হো হাজ দ্য ফার্স্ট ডেপুটি চেয়ারম্যান অফ প্ল্যানিং কমিশন এরকম মিনিংটি হব কোনে পরিকল্পনা কমিশনের প্রথম উপ চেয়ারম্যান আসিল ইয়াৰ কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি গুলজাৰী লাল নন্দা গুলজাৰী লাল নন্দা আছিল পৰিকল্পনা কমিশ্যনৰ প্ৰথম উপ চেয়াৰমেন নেক্সট কুৱেশ্যন ট'টেল নাম্বাৰ অৱ হাই কোৰ্টছ ইন ইণ্ডিয়া ভাৰতত মুঠ উচ্চ আদালতৰ সংখ্যা কেইটা ইয়াৰ কাৰেক এন্সাৰটো হ'ব অপশ্যন বি টুৱেণ্টি ফ'ৰ নাম্বাৰ ফ'ৰ্টিন হুইচ ওৱান ইজ দ্য ওল্ডেস্ট হাই হাইকোর্ট ইন ইন্ডিয়া তলর কোনটো ভারতের প্রাচীনতম উচ্চ আদালত ইয়ার ক্যেক্ট টু হব অপশন এ কলকাতা হাই হাইকোর্ট কলকাতা হাই কোর্ট হল ভারতের প্রাচীনতম উচ্চ আদালত কুশেন নাম্বার ফিফটিন হুইচ হাইকোর্ট হেজ দ্য লার্জেস্ট জরিডেকশন ইন দ্য টার্মস অফ স্টেট ইয়ার ক্যেক্ট টু হব অপশন এ হাই হাইকোর্ট নাম্বাৰ ছিক্সটিন দা ছেকেণ্ড লাৰ্জেষ্ট জুডিকেল কমপ্লেক্স ইন দ্য ৱৰ্ল্ড ইয়াৰ অসমে মিনিংটো হ'ব বিশ্বৰ দ্বিতীয় বৃহত্তম জুডিকেল কমপ্লেক্স কোনটো ইয়াৰ কাৰেক এন্সাৰটো হ'ব অপশ্যন চি মাদ্ৰাছ হাইক'ৰ্ট মাদ্ৰাছ হাইক'ৰ্ট হ'ল বিশ্বৰ দ্বিতীয় বৃহত্তম জুডিকেল কমপ্লেক্স নাম্বাৰ ছেভেনটিন হোৱেন দ্য ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যন হিল্ড ইন ইণ্ডিয়া ইয়াৰ অসমে মিনিংটো হ'ব কেতিয়া ভাৰতত প্ৰথম সাধাৰণ নিৰ্বাচন হৈছিল ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি নাইণ্টিন ফিফটি ওৱান নাইণ্টিন ফিফটি ওৱান চনত ভাৰতত প্ৰথম সাধাৰণ নিৰ্বাচন হৈছিল নেক্সট কুৱেশ্যন দ্য অ'নলি পাৰ্চন হো হেড ডিফিয়েটেড ইন্দিৰা গান্ধী ইন লোকসভা ইলেকশ্যন নাইণ্টিন চেভেণ্টি চেভেন নাইনটিন চেভেণ্টি চেভেনৰ লোকসভা নিৰ্বাচনত কোনে ইন্দিৰা গান্ধীক পৰাজিত কৰিছিল ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন ডি ৰাজ নাৰায়ণ নাম্বাৰ নাইনটিন হো হোল্ড দ্য ৰেকৰ্ড অফ উইনিং লোকসভা ইলেকশ্যন উইথ হায়েষ্ট মাৰ্জিন অফ ভোটছ ইয়াৰ অসমীয়া মিনিংটো হ'ব কোনে সৰ্বোচ্চ ভোটৰ ব্যৱধানত লোকসভা নিৰ্বাচনত বিজয়ী হোৱাৰ ৰেকৰ্ড কৰিছিল ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি অনিল বসু অনিল বসুৱে লোকসভাৰ নিৰ্বাচনত বিজয়ী হোৱাৰ ৰেকৰ্ড কৰিছিল সৰ্বোচ্চ ভোটৰ ব্যৱধানত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি দ্য প্ৰেচিডেণ্ট অৱ ইণ্ডিয়া এড্ৰেছ দিছ ৰেজিচনেশ্যন লেটাৰ টু দ্য ইয়াৰ অসমীয়া মিনিংটো হ'ব কোনে ভাৰতৰ ৰাষ্ট্ৰপতিৰ পদত্যাগ পত্ৰ সন্মোদন কৰিছিল ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি ভাইচ প্ৰেছিডেণ্ট অৱ ইণ্ডিয়া নাম্বাৰ টুৱেণ্টি ওৱান হুইচ ষ্টেট হেজ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ চিটছ ৰিজাৰ্ভ ফৰ চিডুল ইন লোকসভা ইয়াৰ অসমীয়া মিনিংটো হ'ব কোন ৰাজ্যৰ লোকসভাৰ উপজাতিৰ কাৰণে সৰ্বাধিক সংখ্যক আসন ৰাখিছে ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি মধ্য প্ৰদেশ নেক্সট কুৱেশ্যন হো ইজ দ্য লংগেষ্ট ছাৰ্ভিং চিফ মিনিষ্টাৰ ইন ইণ্ডিয়া ইয়াৰ অসমীয়া মিনিংটো হ'ব কোনে ভারতের উপ মুখ্যমন্ত্রী হিসাবে দীর্ঘতম দায়িত্ব পালন করেছিল। ইয়ার কারণ এন্সারট হব অপশন সি পাবন কুমার সামলিং পাবন কুমার সামলিংয়ে ভারতের উপ মুখ্যমন্ত্রী হিসাবে দীর্ঘতম দায়িত্ব পালন করছিল নেক্সট কুয়েশন হুইচ স্টেট হ্যাজ নো পঞ্চায়তী রাজ ইনস্টিটিউশন এরকম মিনিংটু হব কোন রাজ্যর কোন পঞ্চায়েতী রাজ প্রতিষ্ঠা করে ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি নাগালেণ্ড নাম্বাৰ টুৱেণ্টি ফ'ৰ হুইচ হাই কোৰ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম ইন ইণ্ডিয়া ডিক্লেয়াৰ বন্ধ হেজ ইলিগেল ইয়াৰ অসমীয়া মিনিংটো হ'ব কোন হাইক'ৰ্ট ভাৰতে প্ৰথমবাৰৰ বাবে অবৈধ ঘোষণা কৰিছিল ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি কেৰেলা হাই ক'ৰ্ট কেৰেলা হাইক'ৰ্টত ভাৰতে প্ৰথমবাৰৰ বাবে অবৈধ বন্ধ ঘোষণা কৰিছিল আৰু আজি লাষ্ট কুৱেশ্যনটো হৈছে হো ইজ দ্য চেয়াৰমেন অৱ কেন্দ্ৰীয় হিন্দী সমিতি কোন কেন্দ্ৰীয় হিন্দী সমিতিৰ চেয়াৰমেন ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি প্ৰাইম মিনিষ্টাৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি জব এডভাৰটাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লেজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনো প্ৰেছ কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পোনপটীয়াকৈ পাবলৈ